নমস্কাৰ মই ৰাকেশ দাস আজি অতি দুখেৰে মই কথাখিনি আপোনালোকৰ আগত ক'ব বিচাৰিছো কোনোবাই যদি ভাল পায় ভাল পাওঁ কোনোবাই বেয়া পালেও মোৰ ক'বলগীয়া একো নাই আজি মোৰ মনৰ কথাখিনি মই আপোনালোকৰ আগত কম মই এজন ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তা শোণিতপুৰ জিলাৰ প্ৰাক্তন সভাপতি যুৱ মৰ্চাৰ আৰু বৰ্তমান ৰাজ্যিক সদস্য কিন্তু আজি মই অপমানিত হৈছো ৰাস্তাত অপমানিত হ'বলগীয়া হৈছে কাৰণটো হ'ল টুল টেক্স মই টুল গেটত আজি পইচা দিব পৰা নাই মোৰ মানে পইচা অলপ কমেই আছিল সঁচা কথা যিটো পইচা অলপ কম আছিল তেতিয়াহ'লে মই কি কৰো ধৰক মোৰ যি পাৰ্টীৰ আই কাৰ্ডখন আছে শোণিতপুৰ জিলা মৰ্চাৰ ৰাজ্যিক যি এক্সিকিউটিভ সভাত আমাক যি আই কাৰ্ডখন দিয়ে মোৰ গাড়ীত আছিল মই দেখুৱাইছো তাৰপিছত তেখেতসকলে ক'লে লগে লগে যিটো উত্তৰ দিলে যে যুৱ মৰ্চা কোনো মৰ্চাৰ এলাও নাই কেৱল মূল সমিতিৰ কাৰ্যকৰ্তাৰ এলাও আছে এনেকুৱা ধৰণৰ কথাখিনি ক'লে মোৰ এনেকুৱা খং উঠিছে ভাই দিনে নিশাই পাৰ্টিৰ কাৰণে কাম কৰি আছো মৰ্চাই কি কাম নকৰে কি কি কথা ক'ব আহে হে আপোনালোকে এই কথাখিনি সভাপতি মহোদয়কো জনাইছো যে আমাৰ আমি দূৰ দূৰণিৰ পৰা আমি তেজপুৰৰ পৰা আহো তেজপুৰৰ পৰা আহিলে তাৰ উপৰিও টুল টেক্স কেনেকে পাৰ্টিৰ কাম কৰিম প্ৰভাৰী গ'লে ইমান দূৰত আমি যাওঁ ইমান কষ্ট হয় কম কষ্ট হয় নেকি বছৰত এটা কাম মন্ত্ৰী মিনিষ্টাৰ বিধায়কৰ পৰা এটা কাম নাপাওঁ বিচাৰি বিচাৰি ভাগৰি যাওঁ আপোনালোকে যদি একোৱেই কৰি নিদিয়ে আমাক আমি কেনেকে কি কৰিম পাৰ্টিৰ কাম কেনেকে কৰিম ইলেকশ্যন কেনেকে জিকা আপোনালোকে জানে নেকি কেৱল মূল সমিতিৰ মানুহখিনিয়ে কাম কৰিলে ইলেকশ্যন জিকা নহয় মোৰ চাই দিনে নিশাই কাম কৰি আছে আৰু আজি যিটো উত্তৰ শুনিলো মই যে মূল সমিতিৰ মানুহখিনিৰ আৰু হয়ো হয় ডাঙৰ ডাঙৰ যিখিনি ইন'ভা যায় যিখিনি ডাঙৰ ডাঙৰ স্কৰপিঅ' যায় এইখিনি মোৰতো ইমান ডাঙৰ গাড়ী নাই নহয় মই সৰু গাড়ী আমি সৰু গাড়ী লৈ পেলাই আপ ডাউন কৰিম আৰু পকেটত সদায় ইমান পইচা নাথাকে নহয় মই সমগ্ৰ অসমৰ যিমান যুৱ মৰ্চাৰ কাৰ্যকৰ্তা আছে মই সকলোকে বিনম্ৰতাৰে মই আহ্বান জনাব বিচাৰিছো এই টুল টেক্স কেইটাত আমিও প্ৰতিবাদ কৰিম কাৰণ এতিয়া ভাগৰি গৈছো আৰু আহোতে পইচা দিব লাগে যাওঁতে পইচা দিব লাগে এতিয়া আৰু আমাৰ কোনো ধৰণৰ এতিয়া মৰ্চা বুলি কলে মানে কোনো কামৰে নহয় আৰু যিমান মানে মিটিং হব সভা সমিতি হ'ব ফ্লেগিং আমি কৰিব লাগে আমাৰ ল'ৰা ছোৱালীখিনি কষ্ট কৰিব লাগে বিধায়কৰ ওচৰত গলে সন্মান নাপায় মন্ত্ৰীৰ ওচৰত গলে সন্মান নাপায় এইবিলাক কথা হল নেকি আৰু কিমান দিন সহ্য কৰা হব কথাখিনি যেনেকুৱা ইনষ্ট্ৰাকশ্যন দিয়ে কিমান দুখীয়া ঘৰৰ পৰা বিলংগ হৈ আছে বা কাম কৰি আছে আপোনালোকে আপোনালোকে কেৱল ইলেকশ্যন জিকাৰ পিছত বাহ বাহ হয় কিন্তু বুথৰ কাৰ্যকৰ্তাই যে মানে তেখেতসকলে কিমান কষ্ট দিলে নিশাই বুথত কৰিবলগীয়া হৈছে মৰ্চাৰ মানুহখিনি কৰিবলগীয়া হৈছে যিকোনো মৰ্চা মই আপোনালোকক বিনম্ৰতাৰে অন অনুৰোধ কৰিব বিচাৰিছো আপোনালোকে যদি বেয়া পাই মোক পাৰ্টীৰ পৰা উলিয়াই দিয়ক মোৰ ক'বলগীয়া একো নাই কিন্তু মানে কি মই সকলো কাৰ্যকৰ্তাৰ কাৰণে মই কৈছো কাৰণ মোৰ যেনেকুৱা কষ্ট হৈছে মই ভাবোঁ সকলো কাৰ্যকৰ্তালৈ কষ্ট হৈ আছে আৰু আটাইতকৈ বেয়া লাগিছে আজিৰ পৰা এসপ্তাহ আগত এগৰাকী আমাৰ সক্ৰিয় কাৰ্যকৰ্তা মৌচুমী ভৰদ্বাজ আমাৰ ৰাজ্যিক সদস্যতাই ৰাজ্যিক দায়িত্বত আছে আমাৰ কোনোবা এজন অসভ্য কাৰ্যকৰ্তাই তাইক বোলে বেয়া শব্দ দি অপমান কৰিছে আৰু তাই সকলো জ্যেষ্ঠ কাৰ্যকৰ্তাক জনাইছে কিন্তু কোনো কাৰ্যকৰ্তাক তাই সেই বিষয়টোৰ ওপৰত কোনো ধৰণৰ একশ্যন লোৱা নাই কিহৰ কাৰণে আৰে আমিওতো জিলা চলাইছো না মই যেতিয়া শোণিতপুৰ জিলা চলাইছো আমাৰ কাৰ্যকৰ্তাৰ ওপৰত এটা শব্দও কোনে কব পৰা নাছিল যদি আপোনালোকে চলাব নোৱাৰে তেতিয়া কেনেকে চলাব আৰু কাৰ্যকৰ্তাই যদি আমাৰ নিজৰ মাজতে সন্মান নাপায় তেতিয়াহ'লে কেনেকে থাকিব কাৰ্যকৰ্তাক এতিয়াৰ পৰা মই কৈছো সমগ্ৰ যুৱ মৰ্চাৰ কাৰ্যকৰ্তাই প্ৰতিবাদ কৰিব লাগে যেতিয়ালৈকে ধৰি আছো ধৈৰ্য ধৰি থাকিলে এনেকে নহ'ব আৰু সেইবিলাক আমি ধৈৰ্য ধৰি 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 আজি সেই বিশেষকৈ সৰ্ব ভাৰতত আজি চিট কমি যোৱাৰ মূল ৰিজন হ'ল এইবিলাক কাৰণ কাৰণ এজনে এজনক আমি কাৰ্যকৰ্তাখিনিক আমি গুৰুত্ব নিদিওঁ কাৰ্যকৰ্তাক যদি আমি গুৰুত্ব নিদিওঁ কাৰ্যকৰ্তা কেনেকৈ থাকিব পাৰ্টিত মই আজিৰ পৰা টুল টেক্স নিদিওঁ কাৰণ ইমান কষ্ট কৰি যদি পাৰ্টীৰ কামত আহিবলগীয়া হয় মোৰ টুল টেক্স ফ্ৰী কৰিব লাগিব আৰু যদি নহয় তেতিয়াহ'লে মোক পাৰ্টীৰ পৰা উলিয়াই দিয়ক মই পাৰ্টিত নাথাকোঁ আজি ৰাস্তাত অপমানিত হ'বলগীয়া হ'ল মই মন্ত্ৰী মহোদয়ৰ কথা কৈছোঁ বিধায়কৰ মহোদয়ৰ কথা কৈছোঁ আই কাৰ্ড দেখুৱাইছো তেখেতসকলে কয় আমি মন্ত্ৰী চন্ত্ৰী চিনি নাপাওঁ আৰে আপোনালোকৰ লাজ নালাগিব পাৰে মোৰ লাজ লাগিছে মোৰ বেয়া লাগিছে আজি এই কথাখিনি মই এনে কোৱা নাই মই জানো মোৰ ওপৰত একচন হ'ব কিন্তু কি কৰিম মই যেনেকে অপমানিত হৈছো মই ভাবো গোটেই অসমত কাৰ্যকৰ্তা এনেকে অপমানিত হৈছে আৰু আপোনালোকে ইনষ্ট্ৰাকশ্যন দিয়ক মন্ত্ৰীকো ইনষ্ট্ৰাকশ্যন দিয়ক বিধায়ককো ইনষ্ট্ৰাকশ্যন দিয়ক যিখিনিত যে আছে মানে দিনে নিশাই কাম কৰি আছে কাৰ্যকৰ্তাখিনিক তেখেতসকলক বছৰত দুই তিনিটা কাম দিব লাগিব যদি কাম দিয়া নহয় কেনেকে আমি চলিম হেই পাৰ্টীৰ কামত তেল ভৰিবলগীয়া হয় টুল টেক্স দিবলগীয়া হয় ইমান দূৰ দূৰ গোটেই অসমত আজি মই ঢকুৱাখানাৰ পৰা ভাৰী হৈ আছো তাতে যাবলগীয়া হয় কেনেকে যাম এইবাৰ কথাখিনি আপোনালোকে ভাবিছেনে যদি মোৰ কথাখিনি কোৱাত ভুল হৈছে লাগিব আপোনাকো যদি ৰাস্তাত কোনোবাই অপমানিত কৰিব এনেকে গাড়ী ৰখাই পেলাই মোৰ দহখন মান গাড়ী পেলাই তেখেতসকলে মোৰ বুজাওতে তাৰ পিছত মই এনেকে পাৰ হৈ আহিবলগীয়া হৈছে তেখেতসকলে এনেকে অপমান কৰিছে যে মই এতিয়াতো মই ৰাস্তাত মাৰপিট কৰিব নোৱাৰো মোৰোতো এটা সন্মানৰ কথা আছে বাৰম্বাৰ মই ৰিকুৱেষ্ট কৰিছো যে মন্ত্ৰীৰ কথা কৈছো কোনো ধৰণৰ আৰু ৰাজ্যিক সভাপতি যুৱ মৰ্চাৰ সভাপতিকো মই জনাইছিলো কথাটো কিন্তু কথাখিনি ইমান গুৰুত্ব নহয় আমি যুৱ মৰ্চাৰ কাৰ্যকৰ্তা না সেনেকে হ'লে কিন্তু পাৰ্টিত কাৰ্যকৰ্তা নাথাকে মই আজিয়ে কৈ দিলোঁ আৰু মই জানো মোৰ ওপৰত একচন হ'ব হ'ব দিয়ক ৰাস্তাতো অপমান নহ'ম ন ভুল ক্ষমা কৰিব আপোনাৰ বাহনখনক লৈ আপুনি সমস্যাৰ সন্মুখীন হৈছে নেকি অথবা আপোনাৰ বাহনখন মেৰামতিৰ প্ৰয়োজন নেকি যদি প্ৰয়োজন তেন্তে পলম নপৰিব আপোনাৰ প্ৰিয় বাহনখনৰ যিকোনো সমস্যা সমাধানৰ বাবে সাজু হৈ আছে আৰ এণ্ড অট'মবাইলছ ডেন্টিং এন্ড পেইন্টিং মেকানিক্যাল ওয়ার্কস ইলেকট্রিক্যাল ওয়ার্কস রানিং লগতে আন বহুত সুবিধা উপলব্ধ আমার ওয়ার্কশপত আমার এক্সপার্ট মেকানিকল দলে কম সময়ত আর অতি কম খরচত আপনার বাহনখনক দিব অন্য মাত্রা। গতি পলম কিয় আজিয়ে আহক আপনার বাসন বাহনখন। আমার ঠিকনা না আর এন্ড অটোমোবাইলস ভিআইপি রোড তিনচুকিয়া অধিক তথ্যের যোগাযোগ কৰক নাইন